নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে গাঁও চহর জেলার খবর স্টুডিওত মই গীতাশ্রী অসমীয়াক আক্রমণক লৈ আকৌ উত্তাল এবাৰ অসমীয়াৰ ওপৰত আক্ৰমণ কৰি ধেমাজিৰ শিলাপথাৰত গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে বহিৰাগত ব্যৱসায়ী শিলাপথাৰত মাৰুৱাৰী ব্যৱসায়ীয়ে প্ৰহাৰ কৰিছিল প্ৰতিষ্ঠানখনত কৰ্মৰত অসমীয়া যুৱকক সষ্টিক এণ্টাৰপ্ৰাইজ নামৰ এই প্ৰতিষ্ঠানখনত চালক ৰূপে কৰ্মৰত সোণোৱাল উপাধিৰ যুৱকজনক সামান্য কথাতে মাৰপিট কৰিছিলে লগতে আনকি কাণত ধৰি আঁঠু কঢ়াই শাস্তি প্ৰদান কৰিছিল ইয়াৰ পিছতে বহিৰাগত মাৰুৱাৰী ব্যৱসায়ীৰ এনে কাণ্ডত ক্ষোভিত হৈ পৰিছে বিভিন্ন দল সংগঠন অসমীয়াক আক্ৰমণৰ বিৰোধিতাৰে ৰাজপথত চলাই প্ৰতিবাদ সাব্যস্ত কৰিছিল দল সংগঠনে ভুক্তভোগী যুৱকজনৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বহিৰাগত ব্যৱসায়ীজনক এটো আমাৰ যুক্তিসংগত হ'ব পাৰে নে কৰিছে কিবা কৰিছে লৰাটো প্ৰশাসন আইন অনুগত ব্যৱস্থা গ্ৰহণ কৰো আমাৰ আপত্তি নাই আৰে আমি ইয়াৰ যদি আমি থলুৱা বুলি পেলাই আপোনাৰ আহিয়ে যদি ডাইৰেক্ট মাৰি দিলেহেঁতেন সেইটো আমাৰ যুক্তিসংগত হ'ব পাৰে নেকি কওকচোন আপোনাৰ ওচৰত এই ল'ৰাজনে গাড়ী চলাই পেলাই দস্তুপত তেখেতৰ নিজস্ব এটা ইনকামৰ যিটো নেকি আপোনালোকৰ মান্থলি এটা ব্যৱস্থা সেই ব্যৱস্থাটোৰ তেখেতে আদায়হে বিচাৰিছে বকৰাহে বিচাৰিছে আচলতে মই স্বাস্থ্যৰ গাড়ী চলাইছিলোঁ কালি টায়াৰৰ কি আছিলে তাৰপিছত গাড়ী চলাইছিলোঁ গাড়ী চলাওঁতে মানে টায়াৰ এটা বুদলা বুদলি হওঁতে মোক মানে এনেকুৱা ব্যৱহাৰ কৰিছে কালি কেইটেদিন বহাইছে এজনে মাৰিছে আৰু এজনে মোক আঁঠুকাই থৈ দিছিলে তেখেতলোকে এটা কি শৰ্মা আছিলে আৰু এজন সিং বুলি আছিলে শাস্তিকৰ যিজন মুখ্য মানে ব্যৱসায়ীজন কোন আছিলে নবীনজী বুলি মাতোঁ আমি মানে কালি এনেকৈ কৰিলে তাৰপিছত মোক মানুহজনী আহি কেনে মই এগ্ৰিমেণ্ট কৰি কিনে আপোনালোকে কৈছে নহ'লে বাহিৰতো ওলাব দিয়া নাই ভাত খাবলৈ যাব দিয়া নাই পানী খাবলৈ যাব দিয়া নাই নানান ধৰণৰ অত্যাচাৰ আৰু পইচা কালিৰ ভিতৰত বোলে এনেকৈ 24,000 নিদিলে জেলত ভৰাই দিম বুলি কৈ আছে ভয় ভাবোঁ এই প্ৰতিষ্ঠানটোৰ মালিক হিমানী আৰু গ্ৰুপটোৱে তেখেতসকলে তাৰ পৰা কাঢ়ি পিনে আদায় কৰি থৈছে আৰু যিহেতু ডেৰ দুঘণ্টা সময় তেখেতে আটোকাই থৈছে যিটো সময়ত উজনি অসমত অনা অসমীয়া অসমীয়াক লৈ পিনে এটা হুলস্থুল পৰিৱেশ সৃষ্টি হৈছে আমি গৌৰৱে আচলতে ভাবি আছিলোঁ আমি শান্তিৰ জেগাত আমি শান্তিৰ ঠাইত সকলোৱে সমন্বয়ে আচলতে প্ৰতীক হিচাপে চিলাপথাৰত আমি বসবাস কৰিব বুলি আছোঁ বুলি ভাবিছিলোঁ কিন্তু তেখেতসকলে দল সংগঠন তথা উজনি অসমক বুঢ়া আঙুঠা দেখুৱাই পুনৰ এবাৰ প্ৰমাণ কৰি দিব বিচাৰিছে যে চিলাপথাৰত আমাৰ দপদপনিয়ে চলিব আৰু চিলাপথাৰত অসমীয়া কোনো গোষ্ঠীয়ে আচলতে ইয়াত আচলতে আমি চলাব নোৱাৰোঁ তেখেতে এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছিলে যে আমি চিলাপথাৰত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানক আচলতে সহায় কৰিব বিচাৰোঁ এটা কথা স্পষ্ট অসমীয়া কোনো ভিক্ষাৰী নহয় অসমীয়াক তেখেতসকলে কোনো ধৰণৰ ডনেশ্যন দান পইচা নিদিলেও অসমীয়াসকলে চলি থাকিব কিন্তু এটা কথা ঠিক তেখেতে ব্যৱসায় কৰাৰ নামত আমাৰ অসমীয়া থলুৱা ল'ৰাক যদি এনেকুৱা ধৰণৰ আতিশায্য চলাই থাকে তেতিয়াহ'লে কিন্তু ইয়াৰ পৰিণাম ভয়াৱহ হ'ব আৰু ইতিমধ্যে ধেমাজিৰ শিলাপথাৰ এই ঘটনাটোৰ পিছতে গ্ৰেপ্তাৰ কৰা হৈছে বহিৰাগত ব্যৱসায়ীজনক অধিক জানিম যিহেতু প্ৰতিক্ৰিয়া যথেষ্ট সৃষ্টি হৈছে শিলাপথাৰত অধিক জানিম সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ সৈতে মন বিকাশ কি খবৰ আছে শেহতীয়া যথেষ্ট প্ৰতিক্ৰিয়া যথেষ্ট খং ক্ষোভ দেখা গৈছে বিভিন্ন সংগঠনৰ তেওঁলোকে কিছু আনকি স্পষ্টকৈ হুংকাৰো দিছে হয় গীতাশ্ৰী যোৱাকালি যি শিলাপথাৰৰ সষ্টিক এণ্টাৰপ্ৰাইজ নামৰ যিগৰাকী যিখন প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানখনত কৰ্মৰত এগৰাকী খিলঞ্জীয়া আচলতে ট্ৰাক চালকক দোকানৰ ভিতৰত তেওঁলোকে শাৰীৰিকভাৱে প্ৰহাৰ কৰিছে আৰু সমান্তৰালভাৱে জোৰ জুলুম কৰি স্বাক্ষৰ কৰাই সেইজন ট্ৰাক চালকৰ পৰা 24,000 টকা আজি অনা দিয়াকৈ টকা আচলতে আদায় কৰি লোৱাৰ তেওঁলোকে আচলতে চক্ৰান্ত কৰিছিল আৰু সেই ঘটনাৰ যিটো পোহৰলৈ আহিছিল আৰু ঘটনা পোহৰলৈ অহাৰ পিছত সোণোৱাল কছাৰী ছাত্ৰ সন্থা আৰু অন্যান্য দল সংগঠনে যোৱাকালি শিলাপথাৰৰ সেই সষ্টিক এণ্টাৰপ্ৰাইজৰ সন্মুখৰ ৰাজপথত আচলতে টায়াৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু প্ৰতিবাদ সাব্যস্ত কৰা সমান্তৰালভাৱে শিলাপথাৰ আৰক্ষী থানাত তেওঁলোকে এখন এজাহাৰ দাখিল কৰিছিল আৰু এই শিলাপথাৰ থানাত দাখিল কৰা এই এজাহাৰৰ ভিত্তিত আজি ইতিমধ্যে শিলাপথাৰ আৰক্ষীয়ে এখন যিহেতু দুগৰাকীকৈ সেই প্ৰতিষ্ঠানখনৰ দুগৰাকীকৈ কৰ্মচাৰী বিশেষকৈ অনিল কুমাৰ সিং আৰু ৰাম হমান নামৰ দুজন লোকক ইতিমধ্যে চিলাপথাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সমান্তৰালভাৱে দোকান সষ্টিক এণ্টাৰপ্ৰাইজৰ যিগৰাকী স্বত্বাধিকাৰী যিগৰাকী আচলতে বহিৰাগত ব্যৱসায়ী বুলি তেওঁলোকে অভিযোগ কৰিছে নবীন হিমানীকে তেওঁলোকে আচলতে গ্ৰেপ্তাৰৰ দাবী তুলিছে আৰু নবীন হিমানীক গ্ৰেপ্তাৰ নকৰিলে তেনেহ'লে পুনৰ তেওঁলোকে ইয়াত আচলতে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা তেওঁলোকে শংকা প্ৰদান কৰিছে আৰু ইতিমধ্যে যিহেতু কিছু সময় পূৰ্বে এই দল সংগঠনৰ
লক্ষ্যতে আসলে আলোচনাত মিলিত হয়েছে। আর একটা কথা উল্লেখ করব লাগবে যে শিলাপথার থানা যে গোচর পঞ্জীয় হয়েছে 169/2024 আর ভারতীয় নিয়া সংহিতার অধীনত 118/308 ধারা অনুসারে দুজন ব্যক্তিক ইতিমধ্যে শিলাপথার আরক্ষী গ্রেপ্তার করেছে। আর সমান্তরভাবে এজাহানত যে উল্লেখ করা আছে যে নবীন হিমানি, নবীন হিমানি গ্রেপ্তার নকৰা পর্যন্ত কিন্তু প্রতিবাদ করার হুঙ্কার প্রদান করেছে যে হিমানিকো গ্রেপ্তার করব লাগিব। ধন্যবাদ জ্ঞাপন করেছো মন বিকাশ, আমাকে এখানে আপডেট আপনি জানালে। অত্যন্ত চাঞ্চল্যকর ঘটনা, দুই সন্তান সহ মহিলার ব্রহ্মপুত্র জয়া। ডিব্রুগড়ের বগীবিল দুই সন্তানের সঙ্গে ব্রহ্মপুত্র জাব দিয়া মহিলাগী বিচারি আরক্ষী আর SDRFর অভিযান অব্যাহত আছে। পুয়ারেপরা দুই কণমানি সহ মহিলাগীক বিচারি ব্রহ্মপুত্র চলি আছে অভিযান। উল্লেখযোগ্য যে দেওবারে হোয়াটসঅ্যাপত সরি বচ্চো বলে একটা স্টেটাস দিছিল আর 5 আর 7 বছরিয়া দুই সন্তানক নদীত জাব দিছিল মহিলাগী। স্টেটাসত লগাইছিল বগীবিল দলং আর ব্রহ্মপুত্রর ফটো। নৈর কাষত উদ্ধার 3 জোক স্যান্ডেল, একটা ব্যাগ আর মোবাইল ফোন। স্বামীর সঙ্গে কাজিয়া হয়েছিল আর সেই কাজিয়ার পরিণতি করুণ পরিণতি বলে আসলে বহুতেই কৈছে। স্যান্ডেল ব্যাগ উদ্ধার করা হয়েছে নৈর কাষত। স্বামী নাগনাথ উদ্গেরে এগারী সেনা জওয়ান বলে জানা গেছে। মহিলাগীর স্বামী ধেমাজির লিকাবালিত কর্মরত। ঘটনার পিছতে আরক্ষী আটক করেছে স্বামী নাগনাথ উদ্গেরে। দুদিন পূর্বে পত্নীর সঙ্গে কন্দল হয়েছিল স্বামীর আর ঠিক তেতিয়ারেপরা হয়তো মনোমালিন্য হয়েছিল, সংঘাত লাগিছিল আর তারপরে পারিবারিক কন্দলর এই করুণ পরিণতির কথা আছে পোহরল। মানে ইয়াতে সরু মানে আমার সেকেন্ড অফিসার স্যার দিলীপ শইকীয়া তখেতে আপনি বুঝছেন সে যাওয়ার মই আসি কেটা বজাত হল বলে গম পায় এটা আপনার 6টামান বজাত বলে বাচ্চা মাক আর এনেকে আসলে নেই কি বলে গম পাইছে কি বলে মানে এই দুজনে জপিয়ালে বলে শুনে মহিলা মহিলা বাচ্চা আসলে বুকুত লই আর এটি কেন ধরে লয় নাকি মানে দুইটো জপিয়াই মানে তিনটিয়ে জপিয়াই দিলে আর বেগ ইয়াতে বেগ মোবাইল কিনা কিনি সেই সাইডত থাকি গেছে। স্যান্ডেলও পাইছে নাকি? স্যান্ডেল পাইছে দুই তিনজন তিনজোরে পাইছে, সেই সৰু ল'ৰা দুটি দুজন আর সেই মাকৰ এজন। পতা নেই আমি মানে ডিউটি সে ঘর গা দেখা ঘর মে নেই থাক তো মানে ফোন লগানোর কোশিশ কে ফোন নেই উঠাযা। ফির বাদ মে শাম কো স্টেটাস দেখ লিয়া, স্টেটাস পে পতা চলা কি ইস ব্রিজ কা ফোটো হ্যায় বোল কে। ও আচ্ছা, এক স্ট্যাটাস কিসনে লাগায়া থা? উনোনে লাগা থা উনকে মোবাইল পে। আচ্ছা, কিয়া লাগায়া থা স্ট্যাটাস পে? স্ট্যাটাস পে এক ভিডিও লাগায়া থা নদী কা, ইয়ে ব্রিজ কে সাথ। হ্যাঁ, আর বচ্চো কা দোনো কা ফোটো। হ্যাঁ, আর নিচে মে সরি বচ্চো বোল কে এসা লিখা হুয়া থা। বোলো, এক ছোটা লড়কা 6 সাল কা হ্যায় আর 7 সাল কা বড়া লড়কা লিকাবলি মে রহতে হ্যায়। হামারা একচুয়ালি ঘর মহারাষ্ট্র মে হ্যায়। মহারাষ্ট্র মে আপকা ওয়াইফ কা ভি মহারাষ্ট্র মে হ্যায়? আপ গ্রিপ মে হ্যায়, ইন্ডিয়ান আর্মি মে? জি, গ্রিপ ইন্ডিয়ান আর্মি কা ইন্টারনাল ডিপার্টমেন্ট হ্যায়। হ্যাঁ, ये कहां पर करते थे आप यहां पर सर्विस? लिकाबली। लिकाबली में? हां, वो कब से है आपके साथ में? हमें लिकाबली लिकाबली में अप्रैल 2024 से। 24 से जी। ऐसा कुछ नहीं बोला था, कुछ बात नहीं बोला। बीवी का नाम क्या था? पूनम उदगिरे। जी। और बच्चे का? बच्चे का एक का, छोटे लड़के का अराउद गिरे। जी, और बड़े लड़के का अरनाउद गिरे। ফোনযোগে সংযুক্ত হয়েছে আমার ডিব্রুগড় সাংবাদিক জেসিম আহমেদের সঙ্গে। জেসিম, SDRFএ অভিযান চলাই আছে এতিয়ালৈকে? নিশ্চয়, এই সময়লৈকে অভিযান অব্যাহত আছে আর কালি সন্ধিয়ার ভাগত আসলে আন্ধার হয়ে যাওয়ার গোটেই অভিযানটা চলাব পৰা নগল। আরক্ষীর লোক আহিছিল, SDRF আহি চাই গৈছিলে, কিন্তু আজি পুৱাৰ ভাগৰ পৰা এই অভিযান অব্যাহত ৰখা হৈছে। বৰ্তমানে অভিযান চলি আছে, কব গলে এটা বেলা পাৰ হৈছে, এই গোটেই বেলাটোত অভিযান অব্যাহত আছে। ব্ৰহ্মপুত্ৰৰ যিখিনি ঠাইত তেওঁলোকে ডুবা বুলি প্ৰসংগটো উত্থাপন হৈছে, সেই ঠাইত কিন্তু যথেষ্ট দ ব্ৰহ্মপুত্ৰ আৰু ব্ৰহ্মপুত্ৰৰ সোঁতৰ মানে ধাৰা যথেষ্ট তীব্র। আর এইখানে সময়লৈকে যদি আমি চা যায় 12 ঘন্টা পার হয়ে গেছে, ইতিমধ্যে 12 ঘন্টার বেশি পার হয়ে গেছে। এনে সময়ের পাছত আসলে ইমান দীর্ঘ সময়ের পাছত সেই অঞ্চলত অভিযান বা তার আগলৈ অভিযান চলার
ব্যৱস্থা হয়তো আৰু অধিক হ'ব লাগিব। ইমান আচলতে চাঞ্চল্যকৰ ঘটনা এটা, দুটি কণমানী শিশুক লৈ ব্ৰহ্মপুত্ৰত যিহেতু জাপ দিয়াৰ কথা পোহৰলৈ আহিছে, ইতিমধ্যে স্বামীক আটক কৰিছে, আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে বুলি গম পোৱা গৈছে, কি হৈছিলে আচলতে? আমি যোৱা নিশা যি আমি সংবাদ সংগ্ৰহ কৰিবলৈ গৈছিলোঁ নিশাৰ ভাগত, আৰু সেই স্বামীজনক যিজন নাগৰাজ উদগিৰি, তেওঁক আচলতে আৰক্ষীয়ে কৰায়ত্ব কৰিছিলে। আৰু এই গোটেই ঘটনাটোৰ সংঘটিত হোৱা যি তেওঁ লিখিছিলে, মহিলাগৰাকীয়ে যি লিখিছিলে যে চৰি বাচ্চ বুলি পোষ্ট এটা দি, আৰু মহিলাগৰাকীয়ে এটি সন্তানক নিজৰ বুকুত বান্ধি লৈছিলে, আনটো সন্তান হাতত আছিলে, হাতত ধৰি আছিলে, আৰু দুয়োকে লৈ এইদৰে জঁপিয়াই দিছিলে বুলি স্থানীয় লোকে তাত ক'ব খোজে। আৰু এই ঘটনাৰ পাছতেই আচলতে স্বামী যিহেতু লিকাবালিত কাম কৰিছিলে, অৰুণাচলৰ সমীপৱৰ্তী অঞ্চল, তাৰ পৰা স্বামীক মাতি পঠিওৱা হৈছিলে। স্বামী যেতিয়া আহি পাইছিলে, আহি পাই স্বামীৰ সৈতে আৰক্ষীয়ে সেই ঠাইত অভিযান চলাইছিলে। আৰক্ষীয়ে যিমান সময় পাৰে, সেই সময়ত আচলতে নিশাৰ সময় হৈছিলে, যথেষ্ট আন্ধাৰ, কুকমুক আন্ধাৰ, মন্দিব নোৱাৰা অৱস্থাৰ, ব্ৰহ্মপুত্ৰ কোবাল সোঁত খৰচুটা ব্ৰহ্মপুত্ৰ এতিয়া বাৰিষা কালত, তাৰ পাছত লোকজনক উঠাই আনি আৰক্ষীয়ে নিজৰ জিম্মাত লৈছিলে। আৰু লোকজনৰ পৰা আমি জানিব পাৰিছিলো যে দুদিন পূৰ্বে মহিলাগৰাকীৰ সৈতে তেওঁৰ সৈতে কিছু মতানৈক্যৰ সৃষ্টি হৈছিলে, খাদ্য ৰান্ধি থাকোঁতে কিবা মতানৈক্যৰ সৃষ্টি হৈছিলে, সেয়াই কাজিয়াৰ সৰু এটা সূত্ৰপাত বুলি তেওঁ কৈছে। কিন্তু এটা কথা, ইমান সৰু অজুহাতত এটা কাজিয়া বা তেনেধৰণৰ মতানৈক্যৰ সৃষ্টি হোৱাৰ পাছত ইমান ডাঙৰ এটা সিদ্ধান্ত ল'ব বুলি বহুজনে মানি ল'ব পৰা নাই, চাঞ্চল্যকৰ ঘটনা এটা জেছিম। আৰু এতিয়া যিহেতু তাত এছ ডি আৰ এফৰ অভিযান চলিছে, এই অভিযান আপুনি কৈছে যে ভৰা নৈৰ বুকু, ইয়াৰ অভিযানো দীঘলীয়া হ'ব বুলি অনুমান কৰিব পাৰি। আমি বিদায় লৈছোঁ আপোনাৰ পৰা জেছিম, ধন্যবাদ আমাক আপডেট জনালে আপুনি। নগাঁৱৰ কচুৱাৰ উজানমাৰীত এটা অঘটন, দুদিন ধৰি সন্ধান নাই। বৰপানী নদীত সাঁতুৰিবলৈ গৈ উটি যোৱা নূৰ মহম্মদ নামৰ যুৱকজনৰ সন্ধানত এছ ডি আৰ এফৰ দলে উদ্ধাৰ অভিযান চলাই আছে, যদিও বৰ্তমানলৈকে কোনো সন্ধান পোৱা নাই যুৱকজনৰ। নূৰ মহম্মদক বিচাৰি শোকত ভাগি পৰিছে পৰিয়ালৰ লোকসকল। মাইকীজনী থৈ পলাই আহি নদীৰ পাৰত বহি ফোন কৰিছে তাৰ দাদাক, যিটো ল'ৰা মৰিছে আৰু নূৰ আহমদ। ফোন কৰিলে সেই নূৰ আহমদে তাৰ দেউতাৰ ওচৰত ফোন কৰিছে, ফোন কৰি তাৰ পাছত কৈছে বোলে তুমি সৰু বাইটিজনী নদীৰ পাৰত বহি আছে, তুমি যোৱা আনিব লাগে। তেনেহ'লে সি তাৰ দেউতা আহিছে, সিও আহিছে, আহি তাৰপাছত এই যিটো ল'ৰা মৰিছে সেইটোৱে কি কৰিছে, এই নদীত নামিছে আৰু তাক আনিব কাৰণে। তাৰপাছত আদা নদীৰ পৰা গৈ সি কৈ আছে বোলে আমাক বচা, আমি আৰু সাঁতুৰিব নোৱাৰোঁ। লগত কেইজন গৈছিলে? লগত আগতে এজন গৈছে, তাৰপাছত সি গৈছে, গৈ তাৰপাছত সি কৈছে বোলে এনেকুৱা কথা, তাৰপাছত দৌৰি আনিব চেষ্টা কৰিছে, সি দৌৰিব নোৱাৰিলে। কাজিৰঙাৰ হাতীখুলি চাহ বাগিচাৰ সমীপৰ 700 বিঘা ভূমি দখল কৰি বৃহৎ নিৰ্মাণ কাৰ্য চলোৱাৰ প্ৰতিবাদত কৃষকসকলে কিছু কাৰ্যসূচী ৰূপায়ণ কৰিছে। বাগিচাৰ শ্ৰমিকসকলে বছৰ বছৰ ধৰি খেতি কৰি অহা কৃষিভূমি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নেতাই দখল কৰাৰ বিৰুদ্ধে এই প্ৰতিবাদ। কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙৰ ছত্ৰছায়াতে বিধায়ক দৰসিং ৰংহাঙৰ একাংশ পালি নেতাই 700 বিঘা কৃষিভূমি দখল কৰাৰ অভিযোগ উঠিছে। উল্লেখযোগ্য যে বানৰ সময়ত কাজিৰঙাৰ বহু জীৱ জন্তুৱে এইসমূহ অঞ্চলত আশ্ৰয় গ্ৰহণেই কৰে, যাৰ বাবে বন বিভাগৰ ভূমিকাকো সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। কাৰ্বি পাহাৰ এলেকা হওক বা অন্য যি ঠাই হওক, ইয়াত মাটি খনন হওক, বন ধ্বংসযোগ্য হওক, আৰু এইটো মানে চব সকলো বন্ধ আছে, কিন্তু তাত সত্ত্বেও আজি 700 বিঘা মাটি আপোনাৰ তুলিৰাম ৰংহাং আৰু দৰসিং ৰংহাং এই তেখেতসকলৰ নেতৃত্বত ইয়াত এটা অবৈধভাৱে মাটি দখল কৰাৰ যি পৰিকল্পনা তেখেত হাতত লৈছে, আৰু যি ইয়াত আপোনাৰ পঞ্চতাৰকা হোটেল বনাব, অট্টালিকা বনাব, লজ বনাব যি ব্যৱস্থা কৰিছে, এই সম্পূৰ্ণভাৱে অবৈধ। তেখেতসকলে চাহ শ্ৰমিকৰ আদিবাসীসকলৰ যি মাটি কেনেকৈ দখল কৰিবলৈ মানে সুযোগ পাইছে, এই ব্যৱস্থাই অতি শীঘ্ৰে বন্ধ কৰিব লাগে, আৰু তেখেত ইয়াত আহি উপস্থিত হ'ব লাগে, আৰু আমাৰ যি আদিবাসী ৰাইজ আছে তেখেতসকলক বহক বহি পেলাই এই মাটিৰ যি সমস্যা আছে সমস্যাটো সমাধান কৰিব লাগে। তেজপুৰত আৰিমৰা চাপৰিৰ মৃত হাতী উদ্ধাৰ কৰা হৈছে। ব্ৰহ্মপুত্ৰৰ চাপৰিত উদ্ধাৰ কৰা হৈছে মৃত হাতী। দুটা পোৱালীৰ সৈতে এই অঞ্চলটোত ঘূৰি ফুৰা প্ৰত্যক্ষ কৰিছিলে একাংশ লোকে। বজ্ৰপাত নাইবা আন কোনো প্ৰাকৃতিক কাৰণতে হাতীৰ মৃত্যু ঘটাৰ সন্দেহ ৰাইজে কৰিছে। ইতিমধ্যে ঘটনাস্থলীত বন বিভাগৰ দল পাইছে আৰু এতিয়া অঞ্চলটোত কিন্তু বিচৰণ কৰি আছে পোৱালী হাতী দুটাই।
কিমান দিন আছিলে ইয়াত? ইয়াত তিনি মাহৰ ওপৰ হয়। তিনি মাহ পোৱালি আছিলে? হয়, পোৱালি আছিলে, নিজৰ পোৱালি এটা, তলনীয়া পোৱালি এটা। ফৰেষ্টৰ মানুহ আহিছে নাই? ফৰেষ্টৰ মানুহ কালি সন্ধিয়া আহিছিলে, আহি পেলাই এনে চাই কৰি গ'লি, বজ্ৰপাতত ঢুকাইছে বুলি কৈছে। এতিয়ালৈকে স্থানীয় হেৰি অহা নাই, ইজৰাইলত আকৌ প্ৰতিবাদ। হাজাৰ হাজাৰ ইজৰাইলী লোকে তেওঁলোকে দেওবাৰে নিশা প্ৰতিবাদত উত্তাল কৰি তুলিলে দেশখনৰ বাণিজ্যিক চহৰ তেল আভিভ আৰু ৰাজধানী জেৰুচালেম। আৰু গাজাত ছজনকৈ ইজৰাইলী পণবন্দীৰ মৃতদেহ উদ্ধাৰ হৈছিলে। তাৰ পিছতে দেওবাৰে ইজৰাইল চৰকাৰক যুদ্ধবিৰতিৰ দাবীৰে 10,000ৰো অধিক লোকে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰীয়ে ইজৰাইল চৰকাৰে হামাছৰ সৈতে যুদ্ধবিৰতি ঘোষণা কৰি গাজাত বন্দী হৈ থকা ইজৰাইলী যিসকল লোক আছে পণবন্দী তেওঁলোকক ঘূৰাই আনিবলৈ দাবী তুলিছে। এই দাবীৰে ইজৰাইলৰ বৃহত্তম বাণিজ্যিক সংস্থা খ্ৰীষ্টাদ্ৰুতে সোমবাৰৰ দিনটোত কৰ্মবিৰতি ঘোষণা কৰে। যোৱা বৰ্ষৰ 7 অক্টোবৰতে হামাছে ইজৰাইল আক্ৰমণ কৰিছিলে আৰু তাৰ পিছত প্ৰথমবাৰৰ বাবে বাণিজ্য সংগঠনটোৱে কৰ্মবিৰতি ঘোষণা কৰিছে। আৰু বাণিজ্য এই সংস্থাটোৰ আহ্বানত দেশৰ অৰ্থনীতিৰ মূল খণ্ড তথা বেংকিং, স্বাস্থ্যসেৱা আৰু মূল বিমানবন্দৰো বন্ধ হৈ পৰিছে, যাৰ ফলত বেঞ্জামিন নেতানিয়াহু চৰকাৰ কিন্তু আহুকালত পৰিছে, বাৰে বাৰে চাপ বৃদ্ধি হৈছে। একেদৰে হামাছৰ আক্ৰমণৰ পিছতেই যোৱা 11টা মাহত প্ৰথমবাৰৰ বাবে চৰকাৰ এনে বৃহৎ প্ৰতিবাদৰ সন্মুখীন হ'বলগীয়া পৰিছে। যোৱা 11 মাহে যুদ্ধবিৰতি চুক্তি সম্পন্ন নোহোৱাৰ আঁৰত বহু ইজৰাইলী নাগৰিকে বেঞ্জামিন নেতানিয়াহুকে জগৰীয়া কৰিছে। ইজৰাইলী সেনাই গাজাত আক্ৰমণ কৰি বহু অঞ্চল দখল কৰিছে যদিও এতিয়াও হামাছৰ কবলত বন্দী হৈ থকা বহু পণবন্দীক মুকলি কৰিবই পৰা নাই। প্ৰায় 100ৰ ওচৰে পাজৰে এই পণবন্দীৰ সংখ্যা। এনে বহু পণবন্দীৰ আত্মীয়ই জেৰুজালেমত থকা প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ সন্মুখত সমবেত হৈ শীঘ্ৰে পণবন্দীসকলক উদ্ধাৰৰ দাবী তুলিছে। একেদৰে তেল আভিভত পণবন্দীৰ আত্মীয়ই কফিন কঢ়িয়াই প্ৰতীকী অৰ্থৰে প্ৰতিবাদ সাব্যস্ত কৰে। চৰকাৰে পণবন্দীসকলৰ কথা নাভাবি নিজৰ স্বাৰ্থত যুদ্ধবিৰতি অব্যাহত যুদ্ধ কৰি আছে, যুদ্ধবিৰতি কৰা নাই বুলি প্ৰতিবাদকাৰীয়ে প্ৰধানমন্ত্ৰীগৰাকীক সমালোচনা কৰিছে। লক্ষণীয়ভাৱে জুলাই হোৱা যি যুদ্ধবিৰতি আলোচনা, তাত হামাছে প্ৰথম পৰ্যায়ত মুকলি কৰি দিবলগীয়া আছিলে, পণবন্দীৰ নাম প্ৰকাশ কৰিছিলে কোনসকলক মুকলি কৰি দিব। শেহতীয়াকৈ ইজৰাইল সেনাই যি 6গৰাকী পণবন্দীৰ মৃতদেহ উদ্ধাৰ কৰিছে তাৰ মাজতে প্ৰথম পৰ্যায়ত মুকলি কৰি দিবলগীয়া তালিকাত থকা 3জনৰ নামো আছে। তেওঁলোকৰ ইজৰাইলে তেওঁলোকৰ মৃতদেহ পোৱাৰ হয়তো 48 ঘণ্টাৰ পৰা 72 ঘণ্টা পূৰ্বে তেওঁলোকক হত্যা কৰা হৈছিলে একেবাৰে শূন্য দূৰত্বৰ পৰা, ক্লজ ৰেঞ্জৰ পৰা। আৰু যিহেতু এই তালিকাত তেওঁলোকৰ নামো আছিলে ইয়াৰে 3জনৰ, তাৰ মাজত এগৰাকী আমেৰিকান ইজৰাইলী নাগৰিকো আছে। আৰু এই তথ্য পোহৰলৈ আহিছে আৰু পোহৰলৈ অহাৰ পিছতে ইজৰাইলী জনসাধাৰণ অধিক হতাশ হৈ পৰি প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছে ৰাজপথত এইধৰণে একেলগে। আৰু লক্ষণীয়ভাৱে ইজৰাইলী সেনাৰ মৃতদেহ কেইটা উদ্ধাৰ কৰাৰ কিছু সময় পূৰ্বে 6জন পণবন্দীকে হত্যা কৰা হৈছিল বুলি সেনা সূত্ৰে প্ৰকাশ কৰা হৈছিলে। মৃতদেহকেইটা গাজা চহৰৰ ৰাফাৰ এটা সুৰংগৰ পৰা উদ্ধাৰ কৰিছে। ইজৰাইলী সেনাৰ ৰাফাৰ সুৰংগইদি আগবাঢ়ি যোৱাৰ ফলতেই হামাছে পণবন্দীকেইটাক বন্দী কৰি সেই স্থান এৰাৰ সন্দেহ কৰা হৈছে, কাৰণ সেই স্থানৰ পৰা মাত্ৰ 1 কিলোমিটাৰ নিলগতে যোৱা সপ্তাহত 1জন পণবন্দীক জীৱন্ত উদ্ধাৰ কৰিবলৈ সমৰ্থ হৈছিলে IDF ইজৰাইল ডিফেন্স ফৰ্চে। 6জনকৈ পণবন্দীক হামাছে হত্যা কৰাক লৈ আন পণবন্দীসকলৰ জীৱনক লৈও শংকা নামি অহাৰ আশংকাত ইজৰাইলী জনসাধাৰণে চৰকাৰৰ বিৰুদ্ধে ওলাই আহিছে, প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে ৰাজপথত। দেশৰ জনসাধাৰণে যুদ্ধবিৰতি বিচৰাৰ বিপৰীতে ইজৰাইলে গাজা আক্ৰমণ অব্যাহত ৰখাৰ লগতে ইৰাণ লেবাননকো শত্ৰুশালী হৈছে। ইয়াৰ সৈতে বাতৰিৰ পৰা বিদায় লওঁ, নমস্কাৰ।